বিদেশী এজেন্টে চলায় কংগ্রেসের ফেসবুক পেজ মল্লিকার্জুন খড়গের পড়া সাংসদ প্রদ্যুৎ বরদলৈকে বাংলাদেশে ভরি আছে একাংশ কংগ্রেস নেতার ফেসবুক ফ্যান ক্লাব যোরহাটর সাংসদ গৌরব গগৈর ফ্যান ক্লাবতো আছে বাংলাদেশী সদস্য কংগ্রেসের বিরুদ্ধে আক্রমণাত্মক রাজ্যের তিনি প্রভাবশালী মন্ত্রী মন্ত্রী পীযুষ হাজরিকা জয়ন্ত মল্ল বরুয়া আর অশোক সিংঘালের বিস্ফোরণ কংগ্রেসের বিরুদ্ধে অসমৰ সাংসদ এগৰাকী বৈদ্যুৎ বৰদলৈ তেওঁৰ ছ'চিয়েল মিডিয়া পেজটো চলায় ইউনাইটেড ষ্টেটছৰ পৰা ভাৰতবৰ্ষৰ কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে তেওঁৰ ছ'চিয়েল মিডিয়া পেজটো চলে নৰৱেৰ পৰা অসমৰ এগৰাকী সাংসদ গৌৰৱ গগৈ তেওঁৰ ফেন্স ক্লাবৰ যিবিলাক পোষ্ট সেইবিলাক চলে বাংলাদেশৰ পৰা প্ৰথমে মন কৰক এই ছবিখনলৈ সামাজিক মাধ্যমত বুধবাৰে ৰাজ্য চৰকাৰৰ তিনি মন্ত্ৰী পীযুষ হাজৰিকা জয়ন্ত মল্ল বৰুৱা আৰু অশোক সিংঘালে শ্বেয়াৰ কৰিছে এই ছবিখন এআইচিচিৰ সভাপতি মল্লিকাৰ্জুন খড়গেৰ ফেচবুক পেজ নৰৱেৰ পৰা পৰিচালিত হৈ আছে একেদৰে অসমৰ নগাঁৱৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ ফেচবুক পেজ পৰিচালিত হৈ আছে আমেৰিকাৰ পৰা ভাৰতৰ পাঁচজনৰ লগতে আমেৰিকাৰ পৰা এজন এজেণ্টে নিয়ন্ত্ৰণ কৰে প্ৰদ্যুৎ বৰদলৈ ফেচবুক পেজ এইবাৰ চাওক যোৰহাটৰ সাংসদ গৌৰৱ গগৈ ফেন ক্লাবৰ বাংলাদেশী সদস্য কোন কোন এইজন বাংলাদেশৰ ঢাকাৰ যুৱক সাইফুল ইছলাম বাংলাদেশী সাইফুল ইছলামো হৈছে গৌৰৱ গগৈৰ ফেন ক্লাবৰ সদস্য ইফালে এইজন বাংলাদেশী আনোৱাৰ হুছেইনো গৌৰৱ গগৈ ফেন ক্লাবৰ সদস্য নিজৰ নিজৰ ছ'চিয়েল মিডিয়া একাউণ্টত তিনি মন্ত্ৰীয়ে এই ছবি শ্বেয়াৰ কৰি উদঙাই দিছে কিদৰে বিদেশী আৰু বাংলাদেশীৰ নিয়ন্ত্ৰণত চলি আছে একাংশ বাঘা বাঘা কংগ্ৰেছ নেতাৰ ছ'চিয়েল মিডিয়া বা ফেচবুক পেজসমূহ বিদেশী শক্তিৰ জৰিয়তে ভাৰতৰ নিৰ্বাচনত কংগ্ৰেছে প্ৰভাৱ পেলাবলৈ চেষ্টা কৰাৰ অভিযোগ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ভাৰতীয় সংবিধান ৰক্ষা কৰাৰ শপত লোৱা কংগ্ৰেছে নিজৰ ডিজিটেল মাধ্যম বিদেশী এজেণ্টৰ হাতত দিয়াটো খুবেই উদ্বেগজনক বুলি মন্তব্য মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ কংগ্ৰেছ নেতাৰ ফেচবুক পেজ বিদেশৰ পৰা নিয়ন্ত্ৰণ কৰাটো অসম তথা দেশৰ বাবে ডাঙৰ ভাবুকি বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে অসমৰ সাংসদ এগৰাকী বৈদ্যুৎ বৰদলৈ তেওঁৰ ছ'চিয়েল মিডিয়া পেজটো চলায় ইউনাইটেড ষ্টেটছৰ পৰা ভাৰতবৰ্ষৰ কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে তেওঁৰ ছ'চিয়েল মিডিয়া পেজটো চলে নৰৱেৰ পৰা অসমৰ এগৰাকী সাংসদ গৌৰৱ গগৈ তেওঁৰ ফেন্স ক্লাবৰ যিবিলাক পোষ্ট সেইবিলাক চলে বাংলাদেশৰ পৰা যোনে ভাৰতবৰ্ষৰ সংবিধানৰ শপত লৈ ভাৰতৰ সাৰ্বভৌমত্ব ৰক্ষাৰ কাৰণে শপত লৈছে সেইসকল মানুহক যদি বিদেশী এজেণ্টে এনেকৈ নিয়ন্ত্ৰণ কৰে তেতিয়াহ'লে অসমৰ কাৰণে কিমান ভয়াৱহ দিনৰ কথা মই তেওঁলোকক গৰিহণা দিছোঁ যে এনেকুৱা ধৰণৰ কাম কমচে কম নকৰিব যি কামে অসমৰ মানুহক বা ভাৰতবৰ্ষৰ মানুহক তেওঁলোকৰ প্ৰতি সন্দেহ উপজায় বিদেশী এজেণ্টে একাংশ কংগ্ৰেছৰ সামাজিক মাধ্যম পৰিচালনা কৰাক লৈ পিছে মন্তব্য নকৰে কংগ্ৰেছৰ কোনো নেতাই নিউজ এইটিনে প্ৰতিক্ৰিয়া বিচৰাত মৌনতা অৱলম্বন কৰিলে কংগ্ৰেছ নেতৃত্বই পিছে AIUDFৰ মুৰব্বী বদৰুদ্দিন আজমলে কৰিছে তদন্তৰ দাবী এইসকলৰ চৰকাৰ আছে এইসকলৰ IB আছে CBI আছে আৰু বিভিন্ন ব্ৰাঞ্চ আছে যদি থাকে ক'ব পাৰে আমি কেনেকুৱা ক'ম উপ নিৰ্বাচনৰ আগে আগে এনে এটা স্পৰ্শৰ কাটৰ বিষয়ক লৈ কংগ্ৰেছৰ নিৰৱতাই প্ৰকৃততে কি সূচাইছে এই আক্ৰমণৰ প্ৰত্যাক্ৰমণ নকৰাকৈয়ে কংগ্ৰেছে মানি ল'ব নেকি মন্ত্ৰী পীযুষ হাজৰিকা জয়ন্ত মল্ল বৰুৱা আৰু অশোক সিংঘালে কৰা এই চাঞ্চল্যকৰ অভিযোগ এতিয়া সময় কংগ্ৰেছে উত্তৰ দিয়াৰ গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট